থকা মোৰ নমস্যসকল আচলতে আমি এটি নতুন নামে আপোনালোকৰ মাজত পৰিৱেশন কৰিম বুলি ভাবিছোঁ হয়তো বহু ভুল ত্ৰুটি হ'ব পাৰে আপোনালোকে নিজৰ পৰিয়ালৰ এজন বুলি সকলো ভুল ত্ৰুটি ক্ষমা কৰি দিয়ে যেন হে ঈশ্বৰধাৰাই আমিবোৰ যেতিয়া সৰু আছিলোঁ শাৰী পাতিতে বহি আইতাসকলৰ লগত বহি আকাশৰ ফালে লক্ষ্য কৰোঁতে হঠাৎ আমি সাতোটা তৰা একেলগে জীয়াই থকা দেখিছিলোঁ আৰু তেতিয়াই আইতাসকলক প্ৰশ্ন কৰিছিলোঁ আইতা সেই তৰাকেইটা বাৰু একেলগে কিয় আছে তেতিয়া আইতাসকলে কৈছিল সিহঁত হেনো সাত খায় তেতিয়াৰ পৰা জানি আহিছোঁ সিহঁত সাত খায় বুলি কিন্তু সঁচাই সাত খায় হয়নে যদি সিহঁত সাত খায় হয় সিহঁতৰ পিতৃ মাতৃ বাৰু আছেনে যদি পিতৃ মাতৃও আছে কোনোবা বাৰু ধনী আছে আহকচোন আমি সেই প্ৰশ্নবোৰৰ উত্তৰ এই নামটিৰ মাজতে চন্দ্ৰধৰ ও নামের আছিল একজন মহাসুখে ৰাজ্য চলায় ওলয়া प्रजा হরি হরি প্রভু কি করে
চন্দ্র ধরে মন রাখতে সিংহাসন বহি কি নাম জানেই মহারাজ? সদানন্দ নামে
ফাগুনি চন্দ্ৰধৰণ আনন্দ মিলিলা মনত ৰাখিব আহোঁতে যাতে বিপ্ৰয়ে কোনো অসুবিধা নাপায় তাৰ তীব্ৰ নজৰ দিব ৰজাৰ কিবা চোৱা চিতা কৰিব লাগে বোধহয় বিপ্ৰই মনে মনে ভাবে এই সুযোগতেই ৰাজাৰ পৰা অলপ সৰপুৱাই ভাল হ'ব এনেইতো ব্ৰাহ্মণী কিমান দিনে মই এপদ গহনাও দিব পৰা নাই গতিকে এইবাৰ মংগল চাবলৈ হ'লে বহু খৰচ ইমান খৰচ নাযায় বা কৰে নে নকৰে মন্ত্ৰী বোলে বিপ্ৰভাৰ তুমি চিন্তা নকৰিবা জিলাকে দিবৰ
কয় শুনক মহাৰাজ যোগাৰখিনি তুমি মোক দিয়া উলিয়াই পিছে কি লাগিব জানেই নহয় কি মানে তামোল পাণ ধূপ ধূনা আৰু বগা ফুল তিনিখন বস্ত্ৰ দিয়া লগতে চাউল নটা গ্ৰহৰ বাবে দিয়া সোণৰ অলংকাৰ তেতিয়াহে মংগল ৰজা হৈ তোমাৰ আৰু যত বস্তু লাগে ৰজাৰ বহুতোকে আনি সঁচাকৈয়ে আজি মোৰ শুদ্ধ হৈছে মন ৰথৰথী হস্তি ঘোঁৰা হ'ব যোগাৰ কৰা কিয় জানা মৃগলৈ যাম মই নিশ্চয় জানিব এই সৈন্যগণৰ সংগে নাযায় বনে চলি অনন্তৰে শুনা
বাহিৰত কোনোবাই পানী বিচনাত সেই পদ্মাৱতীয়ে বাৰু কি কৰিছে হাতে জনৰ পাত্ৰ পদ্মাৱতী যায় পদ্মাৱতী
যাব মহাসুখত ৰাখিব তাৰপিছত বাৰু সেই বনৰ মাজত কি গন্ধাৰ পানীয় ৰজা চন্দ্ৰধৰৰ পদ্মাৱতীৰ সাংসাৰিক জীৱন এদিনাখন ৰজা চন্দ্ৰধৰে পদ্মাৱতীক চাই কৈছিল পদ্মাৱতীৰ ফালে
খালে দিনে দিনে রানীর গর্ভ গর্ভবতী হইলা রানী জানি আছো আমি প্রখবর বতরা দিব আমাক অতি শীঘ্র কৰি ৰজাই যাতে কোনো কথা কমকেই নাপায় পুৰস্কাৰ দিব তোমাক কোনো চিন্তা এইটো কি ডাঙৰ কথা ঠিক আছে প্ৰখবৰ বতৰা বাৰু মই আগতেই তোমালোককেই দিম তোমালোকে কিন্তু মোক ডাঙৰ পুৰস্কাৰ দিব আৰু কত দিনে ৰাণী দেৱে মাতৃৰ কোলাৰ পৰা শিকো আৰু মূৰ্ছা কইলা ৰাণী পাছে প্ৰসৱ বেদ মহাপুৰুষে কয় কথা ৰাণীৰ সন্তান জন্ম পাইছে জানি আছো আমি ৰজাই যাতে কোনো কথা গম নাপায় মনত ৰাখিবা তুমি যদি কোৱা এই কথা ৰজাৰ আগত ঐ পুখুৰী ডিঙি চেপি মাৰিম তোকো ৰাখিবি মনত আৰু সন্তান হবলৈ হবে ওলাই তাৰো পিছে ৰাণীৰ ভদ্ৰাই কোলাই কৰি
আছে সবার হাতত যা মালের কাছে যা সকলোৰে ঋণ ল
জিলা বিয়পাই বনৰ মাজত হৈ অহা দয়া মায়া স্বামী স্বামী স্বামীৰ পাৱে ধৰি ৰাণী পদ্মাৱতী কান্দি কান্দি স্বামীৰা
ছোৱালীজনীক লুকুৱাই ৰাখি কি কৰিছিল বাতাইৰ কি নাম ৰাখিছিল অসৎমাৱতী নামৰ আপে পাগলি হয়েছে মাতৃ মনে রাখি এই সকলোবোৰ পাই এই কথা শুনি চম্পাৱতীৰ মহামাতৃৰ ওচৰে কপি কয় কথা মাতৃ আচৰিত হইলা আর ছোৱালী পালে আৰু দেখা দেখো এইজনী আমাৰ সৰু ৰাণীৰ নিচিনাই হয় আচলতে ক'ত পালে ভদ্ৰাই ক'ত পাব পাৰে কইনা দেখিয়া নাযায় আচৰিত
মাজত ধূলি বালিৰ মাজত তই ইমান ডাঙৰ হলি মাতৃ অবিহনে সন্তানৰ বিহনে ইমান ডাঙৰ হলি সেই পুত্ৰ হব হৈ ওলাই পিতা পাগলী হৈ আছে মাতৃ পাগলী হৈ আছে মাতৃ মনৰ ভিতৰত কুৰাখিনি নহয় মাতৃ জানি বানি চাই আৰু চাই ৰাণীৰে
চাইৰাণীৰ কুমন্ত্ৰণাত আমাৰ এনেই গতি হয় ঐ শিউলি পক্ষী খাব ঐ আকাশে আমি যে সন্ধিয়া সময়ত আকাশৰ ফালে লক্ষ্য কৰিলে সাজুকাকৈ তৰা একেলগে জিলিকি থকা দেখো আচলতে সেই তৰাকেইটা সেই চন্দ্ৰধৰৰে পুত্ৰ আছিল আৰু সেইদিনাৰ পৰা তৰা হৈ আকাশতে জিলিকি আচলতে নতুনকৈ গাইছিলোঁ বতৰৰ বাবে সুন্দৰ পৰিৱেশ নহয় তথাপিও গৰুপতিৰ মাজত গাইছোঁ গৰুবোৰ ধৰা দিব তাৰে ক্ষমা কৰিছোঁ মানৱী